দুটো সংবাদৰ হৈতে ষ্টুডিঅত মাপাপৰি সংকটমুক্ত জুবিন এতিয়াও নেম কেয়াৰ আইচিউ চিকিৎসাধীন চিন্তাৰ কাৰণ নাই যদিও জুবিনক দীঘলীয়া বিশ্ৰামৰ প্ৰয়োজন অফিচৰ জুবিন গাৰ্গক চিকিৎসা সহায়ৰ বাবে সাজু ৰাজ্য চৰকাৰ জালগুৰি মেধিপাৰা চাঞ্চলকৰ ঘটনা কাঠ কটা মেচিনেৰে আঠ বছৰীয়া শিশুক হত্যা কৰাৰ বিস্ফোৰক অভিযোগ প্ৰত্যক্ষদৰ্শী কণমানি কিশোৰীৰ শিহৰণকাৰী বৰ্ণনা মজনু আলী নামৰ লোকজনে ইচ্ছাকৃতভাৱে কণমানি ল'ৰাজনক মূৰত কাটাৰ লগাই হত্যা কৰাৰ অভিযোগ পৰিয়ালত থানাত এজাহাৰ দিয়াত বাধা একাংশ দালাল আৰু অবৈধ মিলৰ মালিক মইনুল হকৰ ঘটনাটো যোৱা দেওবাৰৰ ওদালগুৰি জিলাৰ হাপমাৰী আৰক্ষী চকীৰ অন্তৰ্গত মেধিপাৰা গাঁৱৰ আজাদ আলীৰ আঠ বছৰীয়া পুত্ৰ ৰচিদ আনচাৰীক অবৈধ কাঠ মিলৰ কৰ্মচাৰী মজনু আলীয়ে হত্যা কৰাৰ বিস্ফোৰক অভিযোগ মিলত কাম কৰি থকা কৰ্মচাৰী মজনু আলীয়ে বিদ্যুৎ চালিত কাঠ কাটাৰ ইচ্ছাকৃতভাৱে কণমানি ল'ৰাজনৰ মূৰত হেঁচি ধৰাৰ অভিযোগ ওচৰতে থকা আন এজনী কণমানি ছোৱালীয়ে চিঞৰ বাখৰ কৰিবলৈ লওঁতে ঘটনাস্থলীৰ পৰা পলায়ন কৰা মজনু আলীয়ে দোষী কঠোৰ শাস্তি প্ৰদানৰ দাবী পৰিয়ালৰ জুলিত ধন দাবী কৰিবলৈ অহা আলফাক আক্ৰমণ ৰাইজৰ দাৰ ঘাপত আহত দুই ভুৱা আলফা এজন অৰুণাচলী ব্যক্তি 7 লাখ টকা দাবী কৰিছিল দুয়ো ঘটনাস্থলীৰ পৰা গুলীসহ এটা পিষ্টল জব্দ আৰক্ষী ৰাইজৰ আক্ৰমণত আহত হল ভুৱা আলফা বলোৰাম বসুমতাৰী আৰু দাৰিয়া নাৰ্জাৰী ৰাইজৰ তৎপৰতাত আৰক্ষীয়ে দুয়োকে আটক কৰি তেজপুৰ মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱাই দাবী কৰা ধন নিবলৈ আহি ৰাইজৰ ৰূপত পৰিল দুই ভুৱা আলফা উত্তৰ গুৱাহাটীত নৃশংস হত্যাকাণ্ড স্বামীৰ দাৰ ঘাপত নিহত পত্নী দুটি শিশুৰ মাতৃ অনুপা বৰ্মনক হত্যা স্বামীৰ ঘাতক মোহন বৰ্মনক গ্ৰেপ্তাৰ আৰক্ষীৰ উত্তৰ গুৱাহাটীৰ মণিকৰ্ণেশ্বৰ দেৱালয়ৰ সমীপত হত্যাকাণ্ড মণিকৰ্ণেশ্বৰ দেৱালয়ৰ সমীপত ভাৰাতীয়া হিচাপে থাকে মোহন বৰ্মন প্ৰায় মোহন বৰ্মনে পত্নীক মাৰপিট কৰাৰ অভিযোগ আত্মীয় হত্যাকাৰী মোহন বৰ্মনৰ ঘৰ ঢেকীয়াজুলিৰ শিঙৰি মধ্যপ্ৰদেশৰ নিৰ্বাচনী প্ৰচাৰত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনী প্ৰচাৰৰ সময়তে নিউজ 18ৰ সৈতে হোৱা এক এক্সক্লুচিভ সাক্ষাৎকাৰত কংগ্ৰেছ আৰু বিৰোধী তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰীগৰাকী সাম্প্ৰদায়িক মন্তব্য কৰি গ্ৰেপ্তাৰ হোৱা বিধায়ক আফতাবুদ্দিন মোল্লা সন্দৰ্ভতো মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ যেতিয়া কোনোবাই লক্ষ্মণ ৰেখা অতিক্ৰম কৰে তেতিয়াই তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হয় বুলি মন্তব্য মুখ্যমন্ত্ৰী বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ মন্তব্য সন্দৰ্ভতো প্ৰতিক্ৰিয়া হিমন্ত বিশ্ব শৰ্মাৰ নীতিশ কুমাৰে মানসিক ভাৰসাম্য হেৰুৱাই এনে মন্তব্য কৰা বুলি ক'লে হিমন্ত বিশ্ব শৰ্মা ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী মল্লিকাৰ্জুন খৰ্গেকো আক্ৰমণ কৰিবলৈ নাপাহৰিলে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে নিউজ 18ৰ সাংবাদিক অমিত জেছৱালৰ এক এক্সক্লুচিভ সাক্ষাৎকাৰ টকা পইচা সকলোলৈ উদ্ধাৰ হল পত্নী দুই স্বামীৰ দুই সন্তানক এৰি পত্নী পলাল প্ৰেমিকৰ সৈতে এই ঘটনা সংঘটিত হৈছে ৰঙিয়া নগৰ ষ্টেচনত পত্নীৰ পূৰ্বৰ স্বামীৰ প্ৰথম কন্যা সন্তান আৰু নিজৰ পুত্ৰ সন্তানক এতিয়ালৈ ভাগি পৰিছে প্ৰকাশ সোণা ঘটনাৰ বিৱৰণ অনুসৰি নেপালৰ নিবাসী প্ৰকাশ সোণাৰে বিয়া পাতিছিল এগৰাকী বিধৱা মহিলাক ছমহীয়া কন্যা সন্তানসহ মহিলাগৰাকী বিয়া কৰাই ৰঙিয়ালৈ আনিছিল প্ৰকাশ সোণাৰ ৰঙিয়া ষ্টেচনৰ এখন হোটেলত কাম কৰিছিল প্ৰকাশ বিয়াৰ কিছু বছৰ পিছতে তেওঁলোকৰ এটা পুত্ৰ সন্তানো জন্ম হয় ইমানলৈ সকলো ঠিকে আছিল পিছে কেইমাহমানৰ পূৰ্বৰে এটা দামী মোবাইল বিচাৰি প্ৰতিদিনে পত্নীয়ে হাহাকাৰ কৰিছিল অৱশেষত স্বামীয়ে EMIত 17,000 টকাত এটা মোবাইল ফোনো ক্ৰয় কৰি পত্নীক উপহাৰ হিচাপে দিছে নতুন মোবাইল পাই ইনষ্টাগ্ৰাম ফেচবুকত ৰিলছ শ্বৰ্টছ ভিডিঅ' বনাই ব্যস্ত থকা পত্নীয়ে 9 অক্টোবৰত নিশা মোবাইল আৰু টকা লৈ প্ৰেমিকৰ সৈতে পলায়ন কৰে ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে প্ৰকাশ সোণাৰে অবৈধ বাংলাদেশীৰ বিৰুদ্ধে দেশজুৰি নিয়াৰ অভিযান বাংলাদেশী ৰোহিংগীয়াক ভাৰতত অবৈধভাৱে প্ৰৱেশ কৰোৱা 47টা দালালক গ্ৰেপ্তাৰ কৰা হৈছে বাংলাদেশলৈ উভতাই পঠালে 450 জন অবৈধ নাগৰিকক বিতৰ্কিত কংগ্ৰেছী বিধায়ক আফতাবুদ্দিন মোল্লাৰ জামিন নাকচ সাম্প্ৰদায়িক মন্তব্য কৰা মোল্লাৰ বিৰুদ্ধে 3টা ধাৰাত আৰক্ষীৰ গোচৰ ৰুজু বৃহস্পতিবাৰে পুনৰ আদালতত হাজিৰ কৰাব আফতাবুদ্দিনক সন্মুখত এটা প্ৰকাণ্ড ঢেকীয়া পতীয়া বাঘটোৰ গতিবিধি দেখি সষ্টম হৈ পৰিল কণমানি পোৱালীৰ সৈতে বন্য হৈছে জাকটো ইফালে কাষতে চৰি থকা হৰিণাৰ জাকটোৱেও নিৰাপত্তা বিচাৰি প্ৰাণ থাকি দৌৰ দিলে হস্তি জাকৰ দেখি আনহাতে মাকৰ কাষতে থকা কণমানি হাতী পোৱালীটোক নিৰাপত্তা দিবলৈ আগবাঢ়ি আহিল জাকৰে আন এটা হাতী দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পহৰা বনা অঞ্চল পৰ্যটকৰ বাবে অতি দুৰ্লভ দৃশ্যটো বন্দী হল টুৰিষ্ট গাইড বিশ্বজিৎ চেত্ৰীৰ কেমেৰা ধুবুৰীত আৰক্ষী জালত মষ্ট ৱাণ্টেড গৰু মাফিয়া গৌৰীপুৰ আৰক্ষী জালত পলাতক গৰু মাফিয়া গ্ৰেপ্তাৰ জাহিৰুল আকন্দ নামৰ বিখ্যাত গৰু চোৰটো গৌৰীপুৰ থানাত কেইবাটাও গোচৰ ৰুজু আকন্দৰ বিৰুদ্ধে গৌৰীপুৰ আৰক্ষীৰ দ্বাৰা অব্যাহত ৰাখিছে আকন্দ ৰাজ্যত অব্যাহত আছে অবৈধ গোধন সৰবৰাহ মৰিগাঁৱত জব্দ গৰু সৰবৰাহ কৰা বাহন ধৰমতুল আৰক্ষী জালত বাহন 17টাকৈ গৰু জব্দ আৰক্ষী দুখন বাহনত আনিছে চোৰাংটো 15 আৰু 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ আমিনগাঁৱৰ পৰা ৰঙিয়া আৰু চিপাঝাৰৰ পৰা ৰঙিয়ালৈ পথছোৱাৰে একাংশই পাৰ কৰাই দিয়ে চোৰাং গৰু বাইহাটত নুমলীগড়ৰ পৰা ৰাজ্যৰ বাহিৰলৈ নিয়াৰ উদ্দেশ্যে অবৈধ গোধন ভৰ্তি ট্ৰাক জব্দ হোৱাৰ পাছতে পোহৰলৈ আহিছে এটা বৃহৎ চিণ্ডিকেট চক্ৰৰ অভিযান যোৰাবাটত জব্দ হৈছে গৰু ভৰ্তি বাহন নগাঁৱৰ পৰা শ্বিলঙলৈ সৰবৰাহৰ চেষ্টা কৰোঁতে আৰক্ষীৰ জালত পৰিল বাহন বলেৰ' পিকআপ বাহনত আনিছিল 10টাকৈ গৰু লেপতলিৰ তলত বিশেষ চেম্বাৰ বনাই গৰু সৰবৰাহ কৰিছিল আৰক্ষীয়ে আটক কৰিছে বাহনৰ চালক আৰু হেণ্ডিমেন সমাগত দীপাৱলীক লৈ কঠোৰ কামৰূপ মহানগৰ জিলা প্ৰশাসন মহানগৰীৰ কেইবাটাও স্থানত ফটকা ফুটোৱাত নিষেধাজ্ঞা জাৰি নিশা 8 বজাৰ পৰা 2 ঘণ্টাৰ বাবে ফুটাব পাৰিব সেউজ পতাকা
আমাগত পোহৰৰ উৎসৱ দীপাৱলী মাটিৰ চাকি অবিহনে যেন আধৰুৱা দীপাৱলী পৰম্পৰা ৰক্ষা কৰি মাটিৰ চাকি বনোৱা ব্যস্ত ৰাজ্য মেথলীসকল বাইহাটা চাৰিআলি খেহেনীপাৰা গাঁৱৰ হীৰা আৰু কুমাৰ সম্প্ৰদায়ৰ প্ৰায় 200 পৰিয়াল ব্যস্ত হৈ পৰিছে মাটিৰ চাকি বনোৱাত চীনা সামগ্ৰীৰে বজাৰ ভৰি পৰা সময়তো কিন্তু এজাক যুৱতী মহিলাই থলুৱাভাৱে প্ৰস্তুত কৰা মোমবাতি আকৰ্ষিত কৰিছে ৰাইজক দুধনৈ নিকটৱৰ্তী অসম মেঘালয় সীমান্তৰ ডামৰাস্থিত এটা ট্ৰাই চাম কেন্দ্ৰত প্ৰস্তুত কৰিছে ৰাইজক আকৰ্ষিত কৰিব পৰাকৈ বিভিন্ন প্ৰকাৰৰ কেণ্ডেল অথবা মোমবাতি নিৰ্মাণ কৰিছে গোৱালপাৰা জিলাৰ ডুবাপাৰা পাহাৰ সিং পাৰা পুৰুষ মহিলা সকলো দিনে নিশা ব্যস্ত হৈ পৰিছে চাকি তৈয়াৰ কৰাত প্ৰতি বছৰে দীপাৱলী উপলক্ষে তেওঁলোকৰ হাতৰ পৰশ তৈয়াৰ হৈছে প্ৰায় 20-40 হাজাৰ মাটিৰ চাকি এই চাকিসমূহ জিলাখনৰ লগতে অন্য জিলালৈ ৰপ্তানি কৰা হয় বজাৰ কৰিছে চীনত নিৰ্মিত বিভিন্ন ৰং বিৰঙী পোহৰেৰে কিন্তু তাৰ মাজতে বছৰ বছৰ ধৰি পৰম্পৰা জীয়াই ৰখাৰ চেষ্টা তীৰ্থনগৰী হাজো কুমাৰ ব্ৰাউন অঞ্চলৰ এইসকল মৃৎশিল্পী দীপাৱলীৰ সময়ত এতিয়া এইসকল শিল্পীৰ ব্যস্ততাৰ অন্ত নাই মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত শিল্পী বিএনপিৰ সাংসদ মহামৈত্ৰৰ দুৰ্নীতিৰ অভিযোগৰ তদন্ত কৰিব চি বি আই বিজেপিৰ সাংসদ নিশিকান্ত দুবে ধনৰ বিনিময়ত প্ৰশ্নৰ অভিযোগক লৈ দেশজুৰি চৰ্চা বংগৰ সাংসদগৰাকীক সংসদৰ পৰা বহিষ্কাৰৰ পৰামৰ্শ এথিক্স কমিটিয়ে একযোগে সাংসদ নিশিকান্ত দুবে উল্লেখ কৰিছে যে লোকপালে দুৰ্নীতিৰ অভিযুক্ত সাংসদ মহামৈত্ৰৰ বিৰুদ্ধে চি বি আই তদন্ত নিৰ্দেশ দিছে অৱশ্যে সাংসদ নিশিকান্ত দুবে একযোগে এই দাবী কৰিলেও লোকপালৰ তৰফৰ পৰা প্ৰকাশ কৰা নাই কোনো আনুষ্ঠানিক বিবৃতি ইফালে ধনৰ বিনিময়ত সাংসদ প্ৰশ্ন উত্থাপন কৰা বুলি অভিযোগ উঠা সাংসদগৰাকী বিপদজন কমাত বাঢ়িব ধৰিছে সূত্ৰ অনুসৰি এথিক্স কমিটিয়ে সাংসদৰ পৰা বহিষ্কাৰৰ পৰামৰ্শ দিছে সাংসদ মহামৈত্ৰক এথিক্স কমিটিয়ে মহুৱাৰীৰ আচৰণক আপত্তিজনক অনৈতিক জঘন্য আৰু অপৰাধমূলক বুলি গণ্য কৰিছে লগতে সময়মতে কেন্দ্ৰীয় চৰকাৰৰ পুংখানুপুংখ আইনী প্ৰতিষ্ঠানিক তদন্ত পৰামৰ্শ দিয়া হৈছে ব্যৱসায়ী দৰ্শন হিৰণ নন্দিনীৰ মাজত হোৱা নগদ ধনৰ লেনদেন কেন্দ্ৰই তদন্ত কৰিব লাগে বুলি জানিবলৈ দিছে শতিকাটো জেছৰ ওপৰত যাতায়াত কৰিবলগীয়া হৈছে শিক্ষাৰ্থীৰ লগতে ৰাইজে ওদালগুৰি নাওবান্ধা নৈৰ ওপৰত দলং নিৰ্মাণৰ বাবে বহুদিনৰ পৰা ৰাইজে দাবী জনাই আহিছে যদিও গুৰুত্ব প্ৰদান নকৰিলে কোনো এখন চৰকাৰে নগৰ আৰক্ষী পুনৰজ্জাজনক কাণ্ড দুৰ্ঘটনাত পতিত বাহনৰ চালকক ধন দাবী নবীন নাথ নামৰ যান বাহন আৰক্ষীৰ কনিষ্টেবলৰ বিৰুদ্ধে ধৰ্ণাৰ অভিযোগ কৰ্তব্যৰত অৱস্থাত কনিষ্টেবলজনক সংগ দিছিল এগৰাকী গৃহৰক্ষী জোৱানে মহানগৰ আৰক্ষীৰ এই লজ্জাজনক কাণ্ডই ডিজিপিৰ কঠোৰ নিৰ্দেশনাৰ পিছতো একাংশ আৰক্ষীৰ চৰিত্ৰ সলনি নোহোৱাৰ কথাটোকে প্ৰমাণ কৰিলে দুৰ্ঘটনাত পতিত বাহনৰ চালকক দাবী কৰা 2,000 টকা নোপোৱাৰ বাবে বাহনৰ নথি পত্ৰ জব্দ কৰাৰ অভিযোগ উবেৰ চালকৰ কৰ্তব্যৰত কনিষ্টেবলক সংগ দিছিল এগৰাকী গৃহৰক্ষী জোৱানে গৃহৰক্ষী জোৱানজনৰ নাম হৈছে মৃদু দাস অভিযুক্ত আৰক্ষীৰ উপস্থিতিতে কেমেৰা সন্মুখত বিস্ফোৰণ উবেৰ চালকৰ অৱশ্যে পৰৱৰ্তী সময়ত 1,000 টকা লৈ যাবলৈ দিয়ে উবেৰ চালকজন ৰঙিয়াত 6 কোটি টকাৰ অফিং জব্দ আৰক্ষী জেলা 4 সৰবৰাহকাৰী মামতুল আলী ছফিকুল হক সহ গ্ৰেপ্তাৰ আন 2 সহযোগী কামৰূপ আৰু ৰঙিয়া আৰক্ষী যুটীয়া অভিযানত জব্দ হৈছে অফিং মণিপুৰৰ পৰা ৰঙিয়ালৈ সৰবৰাহ কৰিছিল অফিং মৰিগাঁৱত বিখ্যাত চাইবাৰ অপৰাধী গ্ৰেপ্তাৰ মৰিগাঁৱৰ শিলপুখুৰী গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে অপৰাধীটো ধৃত অপৰাধীটোৰ নাম হৈছে বাহিৰুৰ জামান আনচাৰী জব্দ হৈছে 120খন চিম কাৰ্ড এটা লেপটপ আৰু এটা মোবাইল ফোন সম্প্ৰতি বৰী বজাৰ আৰক্ষী চুকী চাইবাৰ অপৰাধীটোক জেৰা অব্যাহত ৰখা হৈছে ডিমাহাস অটনমাস কাউন্সিলৰ কাৰ্যবাহী সদস্যৰ ভাতৃক অপহৰণ সন্দৰ্ভত চি বি আই ৰুজু কৰিছে নিজাববীয়া গোচৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনাত গোচৰ প্ৰক্ৰিয়া স্থানান্তৰ চি বি আইলৈ 2016 চনৰ 27 জানুৱাৰীত জংচৌদাৰী গাঁৱৰ নিজ বাসগৃহৰ পৰা অপহৰণ কৰা হৈছিল অপহৰণ কৰিছিল তদানীন্তন কাৰ্যবাহী সদস্য মহেন্দ্ৰ কেম্প্ৰাই ভাতৃ জীৱন কেম্প্ৰাইক অপহৰণকাৰীয়ে ই এম কেম্প্ৰাইক স্পষ্টভাৱে ভাবুকি দিছিল যে 2016 চনৰ 29 জানুৱাৰীত অনুষ্ঠিত এন চি হিল স্বায়ত্তশাসিত পৰিষদৰ অধিৱেশনখনত উপস্থিত থকাৰ পৰা বিৰত থকাৰ ইয়াৰ পৰিণাম ভয়ানক হোৱাৰ ভাবুকি প্ৰদান কৰা হৈছে নেতাগৰাকীক ঘটনা সন্দৰ্ভত স্থানীয় ডি অ' মুখ থানাত ৰুজু কৰা হৈছিল গোচৰ তদানীন্তন ডিমা হাছা আৰক্ষী অধীক্ষকৰ নিৰ্দেশত গোচৰ ৰুজু কৰি চলোৱা হৈছিল তদন্ত কিন্তু আজি 7 বছৰৰ গ্ৰেপ্তাৰ নহ'ল এটা অপৰাধী অসম আৰক্ষীয়ে সঠিক তদন্ত নকৰাক অৱশেষত উচ্চ ন্যায়ালয়ে চি বি আইক তদন্তৰ নিৰ্দেশ দিয়ে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতে চি বি আইৰ শ্বিলং কাৰ্যালয়ে আই পি চিৰ গোচৰৰ ধাৰাত ৰুজু কৰিছে গোচৰ শীঘ্ৰে কেন্দ্ৰীয় চৰকাৰক প্ৰদান কৰিব লাগিব পৰৱৰ্তী প্ৰতিবেদন উল্লেখযোগ্য যে প্ৰাক্তন উগ্ৰপন্থী নেতা তথা বৰ্তমানৰ ডিমা হাছা সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দেৱলাল গাৰ্জুছাৰ নিৰ্দেশত মহেন্দ্ৰ কেম্প্ৰাইৰ ভাতৃ জীৱন কেম্প্ৰাইক অস্ত্ৰধাৰী জুবিত অপহৰণ কৰাৰ অভিযোগ উত্থাপিত হৈছে শীঘ্ৰে ডিমা হাছাৰ একাংশ নেতাক তলবৰ সম্ভাৱনা সন্দেহৰ আৰু কেইবাটাও স্থানীয় উগ্ৰপন্থী সংগঠন অচিৰে ঘটনাস্থলী চি বি আই কেইবাগৰাকীও তদন্তকাৰী বিষয়া উপস্থিত আৰম্ভ কৰিব তদন্ত মহানগৰীত নিৰাণ কৰা মৃতদেহ উদ্ধাৰ বৰ্ষাপাৰা ষ্টেডিয়ামৰ 7 নং গেটৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো কোনোৱে হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ মৃতদেহটো প্ৰকাশ বড়োৰ বুলি চিনাক্ত উদ্ধাৰ হোৱা নাই যুৱকজনৰ মোবাইল আৰু মানি বেগ যোৰাবাটত জব্দ হৈছে গোভৰ্তি বাহন বিলাসী বাহনসহ জব্দ হৈছে 4খন গোভৰ্তি বাহন বাহন 4খনৰ পৰা জব্দ হৈছে 34টা চোৰাংগৰু 2খন ছুইফ্ট ডিজায়াৰ 1খন বলেৰো আৰু 1খন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে গৰুকেইটা ঘটনা সন্দৰ্ভত 5টা সৰবৰাহকাৰী কাটক ৰাজ্যত অব্যাহত আছে গৰুৰ চোৰাং সৰবৰাহ গৰু সৰবৰাহৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ মৰাণত সঘনাই জব্দ হৈছে চোৰাং গৰু শেহতীয়াকৈ মৰাণৰ স্থাপনত গৰাকীবিহীনভাৱে গৰুসহ ট্ৰাক উদ্ধাৰ হোৱা সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে আহোম জাতীয় গণমঞ্চ অসম
নগাঁও বিভিন্ন স্থান মুম্বাই পুলিশৰ ক্ৰাইম ব্ৰাঞ্চৰ অভিযান চাইবাৰ অপৰাধীয়ে এটা বৃহৎ চক্ৰত মুম্বাইৰ বহুকেইজন ব্যক্তি আৰু অনুষ্ঠানৰ পৰা কোটি কোটি টকা লুণ্ঠন কৰাৰ অভিযোগ গ্ৰেপ্তাৰ হোৱা জৰামাৰী হবিবুৰ ৰহমান চাকলিন মুস্তাক আৰু আব্দুল ৰহমান দেৱালী উপলক্ষে বজাৰ ভৰি পৰিছে নানা ধৰণৰ ফটকা আতচবাজি ফটকাৰ বহু পাইকাৰী ব্যৱসায়ী লাখ লাখ টকাৰ কৰ ফাঁকি দিয়াৰ তথ্য পোহৰলৈ আহিছে যোৰহাটত অধিকাংশ পাইকাৰী ব্যৱসায়ীয়ে গ্ৰাহকক জি এছ টি বিলৰ পৰিৱৰ্তে কেঁচা ৰচিদ দি বৃহৎ পৰিমাণৰ কৰ ফাঁকি দিয়ে উচ্চতম ন্যায়ালয়ত এইখিনি এটা ব্ৰেকিং নিউজ উচ্চতম ন্যায়ালয়ত গুৰুত্বপূৰ্ণ শুনানি দোষী জনপ্ৰতিনিধিৰ আজীৱন নিষেধাজ্ঞাক লৈ শুনানি উচ্চতম ন্যায়ালয়ে দিয়া নাই কোনো ৰায় উচ্চ ন্যায়ালয়ৰ পেণ্ডিং গোচৰসমূহৰ নিষ্পত্তি হ'ব লাগিব উচ্চ ন্যায়ালয়সমূহলৈ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা পি আই এলৰ শুনানি অব্যাহত থাকিব এবছৰৰ ভিতৰত গোচৰসমূহ নিষ্পত্তি কৰিবলৈ উচ্চতম ন্যায়ালয়লৈ নিৰ্দেশ জাৰি কৰা হৈছে এটা ব্ৰেকিং নিউজ উচ্চতম ন্যায়ালয়ত গুৰুত্বপূৰ্ণ শুনানি দোষী জনপ্ৰতিনিধিৰ আজীৱন নিষেধাজ্ঞাক লৈও শুনানি উচ্চতম ন্যায়ালয়ে দিয়া নাই কোনো ধৰণৰ ৰায় উচ্চ ন্যায়ালয়ৰ পেণ্ডিং গোচৰসমূহৰ নিষ্পত্তি হ'ব লাগিব উচ্চ ন্যায়ালয়সমূহলৈ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা আৰু পি আই এলৰ শুনানি অব্যাহত থাকিব এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমি ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে পাৰ্থই আমাক সবিশেষ জনাব এই সম্পৰ্কত পাৰ্থ এটা ব্ৰেকিং নিউজ ইতিমধ্যে আমি জনাইছোঁ গতিকে সবিস্তাৰে আপোনাৰ পৰা জানিম পাৰ্থ পাপৰ এই মুহূৰ্তৰ খবৰ উচ্চতম ন্যায়ালয়ৰ পৰা আহিছে আৰু যদিহে উচ্চতম ন্যায়ালয়ে যিগৰাকী আবেদনকাৰীয়ে যিটো বিচাৰিছিলে তেওঁৰ সপক্ষে যদি ৰায় দিলে হয় আজিৰ তাৰিখত ৰাহুল গান্ধীৰ কাৰণে কিন্তু কিছু বিপদ সৃষ্টি হ'লে কিন্তু উচ্চতম ন্যায়ালয়ে যি ৰায় দিলে সেই ৰায় এই মুহূৰ্তত বিপদমুক্ত বুলি ক'ব পাৰি ৰাহুল গান্ধী পেটিশ্যনাৰগৰাকীয়ে অশ্বিনী উপাধ্যায় এগৰাকী অধিবক্তা আৰু তেওঁ আবেদন কৰিছিল তেওঁ বিচাৰিছিলে যিসকল জনপ্ৰতিনিধি দোষী সাব্যস্ত হয় আৰু তেওঁলোকৰ দোষী সাব্যস্ত হোৱা মাত্ৰকে আৰু তেওঁলোকৰ জেলৰ ম্যাদ দোষী সাব্যস্ত হোৱাৰ পিছত দুই বছৰ যদি অধিক হয় তেওঁলোকক চিৰকালৰ কাৰণে নিষিদ্ধ কৰিব লাগে চিৰকালৰ কাৰণে নিষিদ্ধ কৰাৰ আবেদন কৰিছিল অশ্বিনী উপাধ্যায়ে বিগত সময়ত দেখা পোৱা গৈছিল জনপ্ৰতিনিধি আইনৰ দফা আঠ উপদফা তিনিৰ অধীনত তেওঁলোকক ছবছৰৰ কাৰণে নিষিদ্ধ কৰা হয় দুবছৰ জেল খাটিব লাগিব আৰু ছবছৰ অৰ্থাৎ দুবছৰৰ যাৰ শাস্তি হয় তেওঁ আঠ বছৰৰ কাৰণে নিষিদ্ধ হয় তেওঁ বিচাৰিছিলে চিৰকালৰ কাৰণে নিষিদ্ধ হোৱাটো গোটেই গোচৰটোত এমিকাছ কিউৰি যিগৰাকী আছিল জ্যেষ্ঠ অধিবক্তা বিজয় হাঞ্চৰিয়া তেওঁ অসম সন্তান কামপুৰত তেওঁ জন্মই বিজয় হাঞ্চৰিয়াই সেই একেটা কথাই কৈছিল তেওঁও বিচাৰিছিলে যিসকল দোষী সাব্যস্ত হয় তেওঁলোকক চিৰকালৰ কাৰণে সেই জনপ্ৰতিনিধিসকলক চিৰকালৰ কাৰণে নিষিদ্ধ কৰিব লাগে তেওঁলোকক বেন কৰিব লাগে আৰু তেওঁ কৈছিলে বেন নকৰি মাত্ৰ এটা আংশিক সময়ৰ কাৰণে বা ছবছৰ বা আঠ বছৰৰ কাৰণে নিষিদ্ধ কৰাটো সংবিধানৰ অনুচ্ছেদ চৈধ্যৰ পৰিপন্থী যিহেতু মন কৰিব যদি অন্য প্ৰফেশ্যনৰ লোক কোনোবা শিক্ষক কোনোবা প্ৰফেচাৰ কোনোবা ডক্টৰ কোনোবা ইঞ্জিনিয়াৰ যদি দোষী সাব্যস্ত হয় ক্ৰিমিনেল কেছত আপৰাধিক গোচৰত তেওঁ কিন্তু চিৰকালৰ কাৰণে নিষিদ্ধ হৈ পৰে তেওঁ পুনৰ চৰকাৰী চাকৰি যোগদান কৰিব নোৱাৰে যদিও তেওঁ পৰৱৰ্তী সময়ত দোষমুক্ত হয় গতিকে অনুৰূপ ধৰণৰ নিয়ম লাগু কৰিব লাগে বুলি আবেদনকাৰীয়ে বিচাৰিছিলে কিন্তু উচ্চতম ন্যায়ালয়ে ক'লে তেনেধৰণৰ ইউনিফৰ্ম গাইডলাইন সমূহীয়া নিয়মাৱলী জাৰি কৰিব পৰা নাযায় মন কৰিব কোনো কাৰোবাক যদি নিম্ন আদালতে দোষী সাব্যস্ত কৰিছে আৰু তেওঁক যদি চিৰকালৰ কাৰণে নিষিদ্ধ কৰা যায় সেইগৰাকী জনপ্ৰতিনিধিক আৰু চল্লিছ বছৰৰ পিছত যদি উচ্চতম ন্যায়ালয়ে তেওঁক দোষমুক্ত কৰে এই চল্লিছ বছৰ কাল তেওঁৰ কাৰণে এক অন্যায় ধৰণৰ অন্যায় সদৃশ হ'ব তেওঁৰ কাৰণে বা ন্যায় তেওঁৰ লগত নহ'ল বুলি ধৰিব পৰা যাব গতিকে সেই দৃষ্টিভংগীৰ পৰাই উচ্চতম ন্যায়ালয়ে ক'লে সামূহিক পৰামৰ্শ দিব পৰা নাযায় কিন্তু যিসকল জনপ্ৰতিনিধিৰ বিৰুদ্ধে অপৰাধিক গোচৰ ৰুজু হৈ আছে বিভিন্ন নিম্ন আদালত উচ্চ আদালত বা উচ্চ ন্যায়ালয়ত সেই গোচৰসমূহ ত্বৰান্বিত কৰাৰ নিৰ্দেশ জাৰি কৰিছে উচ্চতম ন্যায়ালয়ে বিশেষকৈ সেইসমূহ গোচৰ যিসমূহ গোচৰৰ দোষী সাব্যস্তলৈ শাস্তি যাৱজ্জীৱন কাৰাদণ্ড বা ফাঁচী পৰ্যন্ত হ'বগৈ পাৰে সেইসমূহ গোচৰ আৰু অধিক ত্বৰান্বিত কৰাৰ পৰামৰ্শ বা নিৰ্দেশ উচ্চতম ন্যায়ালয়ে আগবঢ়াইছে কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে অশ্বিনী উপাধ্যায়ৰ যিখন আবেদন সেই আবেদনখন নস্যাৎ কৰা হৈছে তেওঁৰ সপক্ষে ৰায় প্ৰদান কৰা নাই উচ্চতম ন্যায়ালয়ে উচ্চতম ন্যায়ালয়ে স্পষ্টকৈ কৈছে সমূহীয়া গাইডলাইন দিব পৰা নাযায় অৰ্থাৎ লিলি থমাছ গোচৰত 2003 চনত জাষ্টিছ এছ জে মুখোপাধ্যায়ৰে গঠিত দুজনীয়া বিচাৰপীঠে যি ৰায় প্ৰদান কৰিছিল সেই ৰায় এতিয়ালৈকে আজিও বাহাল থাকিব বা অনাগত সময়ত বাহাল থাকিব আৰু সেই ৰায় হৈছে কোনোবা যদি জনপ্ৰতিনিধি দোষী সাব্যস্ত হয় বিধায়ক বা সাংসদ আৰু তেওঁৰ যদি দোষী সাব্যস্ত হোৱাৰ পিছত তেওঁৰ জেলৰ ম্যাদ যদি দুবছৰ বা দুবছৰ অধিক হয় তেওঁক ছবছৰৰ কাৰণে নিষিদ্ধ কৰা হয় অৰ্থাৎ জেলৰ পৰা মুকলি হোৱাৰ পিছত ছবছৰৰ কাৰণে নিষিদ্ধ কৰা হয় পাপৰি ধন্যবাদ জনাইছোঁ আৰু পাৰ্থ ইতিমধ্যে আমাক জনালে গোটেই কথাখিনি যিহেতু গুৰুত্বপূৰ্ণ যিটো শুনানিৰ ওপৰত উচ্চ ন্যায়ালয়সমূহলৈ উচ্চতম ন্যায়ালয়ে যিখিনি নিৰ্দেশ দিছে সেই নিৰ্দেশৰ ওপৰত পাৰ্থই আমাক সবিস্তাৰে জনালে ধন্যবাদ জনাইছোঁ পাৰ্থ
কোনো রায় উচ্চ ন্যায়ালয়ে গুরুত্বপূর্ণ শুনানি সন্দৰ্ভত ইতিমধ্যে আমি কৈছো পেন্ডিং গোচৰ সমূহৰ নিষ্পত্তিৰ প্ৰয়োজন উচ্চ ন্যায়ালয় সমূহলৈ উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিছে এ পি আই লৈ শুনানি অব্যাহত থাকিব সেই কথা উচ্চতম ন্যায়ালয়ে জনাইছে এটা অতিকৈ গুৰুত্বপূৰ্ণ এক শুনানি যে দোষী জনপ্ৰতিনিধিৰ আজীৱন নিষেধাজ্ঞাক লৈও এই শুনানি যিহেতু কোনো ধৰণৰ ৰায় নাই দিয়া উচ্চতম ন্যায়ালয়ে কোনো ধৰণৰ ৰায় নাই দিয়া আৰু লগতে কৈছে যে উচ্চ ন্যায়ালয়ে পেণ্ডিং গোচৰ সমূহৰ কথা ইতিমধ্যে কোৱা হৈছে সেইসমূহৰ ওপৰত কাৰণ এই যি গুৰুত্বপূৰ্ণ শুনানি এই মুহূৰ্তত আমি জনাই গৈছোঁ আমি সবিশেষ এই সন্দৰ্ভত জনাইছোঁ যে উচ্চতম ন্যায়ালয়ত গুৰুত্বপূৰ্ণ শুনানি দোষী জনপ্ৰতিনিধিৰ আজীৱন যি দোষী জনপ্ৰতিনিধি আজীৱন নিষেধাজ্ঞাক লৈ সেই শুনানি উচ্চতম ন্যায়ালয়ে কোনো ধৰণৰ ৰায় নাই দিয়া উচ্চ ন্যায়ালয়ত পেণ্ডিং গোচৰসমূহৰ নিষ্পত্তি প্ৰথমতে হ'ব লাগিব কিছু কমাণ্ড চেণ্টাৰ বা লগতে কিছু আন পজিশ্যন আছিলে লগতে এণ্টি টেংক মিছাইল লঞ্চিঙৰ কিছু পোষ্ট বা পজিশ্যন আছিলে লগতে অবজাৰ্ভেশ্যন নিৰীক্ষণ পোষ্ট কিছু আছিলে চৌব্বিছ ঘণ্টাৰ ভিতৰত 450 ঘাটিত আক্ৰমণ সেয়া কোনো সৰু কথা নহয় ইজৰাইল ডিফেন্স ফৰ্চে এটা কথা স্পষ্ট কৰি দিছে যে যোনে যি কয় কিন্তু আমি আমাৰ লক্ষ্য যি হামাছক শেষ কৰাৰ লক্ষ্য সেই লক্ষ্যত আমি আগবাঢ়িছোঁ আৰু আনহাতে যদি আন এটা দৃশ্য চোৱা যায় এই প্ৰেক্ষাপটৰ মাজত কিন্তু গাজা ষ্ট্ৰীপত সাধাৰণ নাগৰিকৰ যি জীৱন সেয়া অত্যন্ত দুৰ্বিষহ হৈ পৰিছে চাৰিওফালে বিভীষিকা চাৰিওফালে হিংসা চাৰিওফালে এক ধোঁৱা আকোলা ধোঁৱাই আৱৰি ৰখা এটা পৰিৱেশ আৰু ইয়াৰ মাজত কণ কণ শিশুৰ পৰা শিশুৰে প্ৰায় 4,000 ওপৰত শিশুৰে গাজাত মৃত্যু ঘটিছে সেয়া অত্যন্ত দুৰ্ভাগ্যৰ বিষয় এটা আৰু ইজৰাইলী সেনাই গাজাখনক দুৰ্ভাগত বিভক্ত কৰি এফালে উত্তৰ ভাগ আৰু এফালে দক্ষিণ ভাগত বিভক্ত কৰি এই ধৰণৰ এটা তীব্ৰ গতিত আক্ৰমণ চলাই গৈছে যি নহওক অনাগত দিনকেইটাত এফালে UN ৰাষ্ট্ৰসংঘৰ ফালৰ পৰা এটা চাপ এটা আহিছে যে তাত সাধাৰণ লোকৰ উদ্ধাৰৰ বাবে এটা ব্যৱস্থা কৰা হ'ব লাগে সেই ধৰণৰ স্পষ্ট ইংগিত এটা দিছে কিন্তু ইজৰাইল নিজৰ স্থিতিত অটল হৈ আছে দেখা যাব অনাগত দিনকেইটাত এই যুদ্ধখনে কি গতি লয় কিন্তু এটা কথা স্পষ্ট যে ইজৰাইল ইমান সোনকালে হয়তো ৰৈ নিদিয়ে ইজৰাইলৰ শেহতীয়া গতিবিধি কিছু দেখিয়ে অন্ততঃ সেইখিনি অনুমান কৰিব পাৰি হামাছ আৰু ইজৰাইলৰ যুদ্ধই 32 দিনত ভৰি দিলে ৰক্তক্ষয়ী প্ৰাণনাশী যুদ্ধই জটিলৰ পৰা জটিল ৰূপ ধাৰণ কৰি আছে এই 32 দিনত গাজা ষ্ট্ৰীপত 10,000 অধিক লোকৰ মৃত্যু হৈছে ইয়াৰে 4,200 শিশু গৃহহীন হৈছে প্ৰায় 15,00,000 লোক ইজৰাইলে হামাছক পৰাস্ত কৰাৰ পণ লৈ এই যুঁজ নিৰৱচ্ছিন্ন ৰূপত অব্যাহত ৰাখিছে কোনো পথেই এতিয়া ইজৰাইল পিছ হুহুকি নাহে হামাছক নিশেষ নকৰা পৰ্যন্ত যাৰ বাবে বিগত সময়ছোৱাত ইজৰাইলৰ আক্ৰমণ ইৰাদো কে সফৰ কা সৰতাজ হু মই শহৰ সে গাঁও তক সড়কো কা মহতাজ হু আ ৰহা হু মই আসাম কি সড়কো পৰ কুমার ইঞ্জিনিয়ৰিং কা নয়া তাজ হু কমিং সু কুমার ইঞ্জিনিয়ৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড আৰু বৃহৎ কৰ ফাঁকিৰে চলিছে ফটকাৰ বজাৰ ফটকাৰ পাইকাৰী ব্যৱসায়ৰ বাবে বিখ্যাত নগাঁওতো জি এছ টিৰ ফাঁকিৰে ৰমৰমীয়া বেহাল চলাই আছে ব্যৱসায়ীসকলে কৰ বিভাগ কুম্ভকৰণৰ নিজৰাত থকাৰ অভিযোগ অনুজ্ঞাপত্ৰ থকা ফটকাৰ বিপণীয়ে জি এছ টি ফাঁকি দি কাগজৰ ৰচিদত বিক্ৰী কৰাৰ অভিযোগ ডিব্ৰুগড়ৰ মোহন ঘাটত অঘটন মাতৃপিণ্ডদান কৰিবলৈ গৈ নিখোজ হ'ল দুই ভাতৃ নিখোজ অনন্ত কাকতি বাবা কাকতি মাতৃৰ সমূহীয়া সকামৰ পিণ্ড দিবলৈ গৈছিল দুই কয়লা মাফিয়াৰ ৰূপত বিধায়ক ভাস্কৰ শৰ্মা শতাধিক গাড়ীৰ আৱেষ্টনীৰে পাৰ কৰিলে চোৰাং কয়লাৰ সশস্ত্ৰাক মঙলবাৰে নিশা আনন্দবাগত শতাধিক বিলাসী বাহনৰ আৱেষ্টনীৰে আহি নিশা শ শ কয়লা প্ৰতি ট্ৰাক পাৰ কৰাৰ অভিযোগ
দুদিনৰ পূৰ্বে ডিগবৰ সমীপৰ আনন্দবাগৰ পৰা এডল যুৱকে লিডুৰ দিশৰ পৰা অহা অবৈধ কয়লাভৰ্তি ট্ৰাক পুনৰ লিডুলৈ ঘূৰাই পঠিয়াইছিল। ইয়াৰ পাছতে বিধায়ক ভাস্কৰ শৰ্মাৰ কোনো এভাৱে ঘূৰি একাংশ কয়লা মাফিয়াই ট্ৰাকসমূহ নিশা সংগোপনে পাৰ কৰাৰ অভিযোগ। প্ৰত্যক্ষদৰ্শীয়ে জনোৱা অনুসৰি হাতত মাৰণাস্ত্ৰ লৈ যুৱকৰ দলটোৱে এইখনৰ পিছত সিখনকৈ কয়লাভৰ্তি ট্ৰাক পাৰ কৰি আনন্দবাগৰ পৰা ডিগবৰ অভিমুখে গতি কৰে। বিধায়ক ভাস্কৰ শৰ্মাৰ প্ৰত্যক্ষ পৃষ্ঠপোষকতাত ৰাজহ ফাঁকিৰে অবৈধ কয়লা চিণ্ডিকেট চলোৱাৰ অভিযোগ। কয়লা চিণ্ডিকেটক লৈ এতিয়া চিনেমাৰ ষ্টাইলত চলিছে যুদ্ধ। মাজনিশা ডিগবৈ বিধায়ক সুৰেণ ফুকন বনাম মাৰ্ঘেৰিটা বিধায়ক ভাস্কৰ শৰ্মাৰ বাহিনীৰ যুদ্ধ। অভিযোগ অনুসৰি বিধায়ক সুৰেণ ফুকনৰ বাহিনীয়ে কয়লা ভৰ্তি ট্ৰাক উভতাই পঠিওৱাৰ পাছতে সুৰক্ষা দি পাৰ কৰা শৰ্মা বাহিনী। মৰাণৰ বামুণবৰীত চোৰাং গৰুসহ দুখন বাহন জব্দ। দুলীয়াজান টিপলিঙৰ পৰা নগাঁৱলৈ বুলি লৈ যোৱা অৱস্থাত ৰাইজে আবদ্ধ কৰে বাহন দুখন। এখন বাহনৰ পৰা আঠটা আৰু আন এখন বাহনৰ পৰা দহটা গৰু জব্দ কৰি ৰাইজে আৰক্ষীক চমচাই দিয়ে। নগাঁৱৰ কঠীয়াতলীত আৰক্ষীৰ জালত দুটাকৈ গাড়ী চুৰ। কঠীয়াতলীৰ আৰক্ষীৰ দৈনিক তালাচীত ধৰা পৰে গাড়ী চুৰ দুটা। এখন স্কুটীসহ দুই চুৰক আটক কৰে আৰক্ষীয়ে। তৃতীয় চুৰ দুটা চামগুৰি পবিত্ৰ দাস আৰু আমনি ৰমেশ দাস। ডিব্ৰুগড় চহৰত দাঁতি কাষৰীয়া জপৰা গাঁৱত অগ্নিকাণ্ড। অগ্নিকাণ্ডত জাগ গ'ল এটা আৱাসগৃহ। দুখনকৈ অগ্নি নিৰ্বাপক বাহিনীয়ে বাহনৰ প্ৰচেষ্টাত জুই নিয়ন্ত্ৰণলৈ আহে যদিও নিমিষতে ছাই হৈ গৃহটোৰ সকলো সামগ্ৰী। ঘটনাক লৈ চেপা উত্তেজনা। বোকাখাটৰ 3 নং ৱাৰ্ডত অগ্নিকাণ্ড। অসম ৰাজ্যিক পৰিবহণ বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী লক্ষীৰাম দাস নামৰ ব্যক্তিজনৰ বাসগৃহত লাগে জুই। গোসাঁই ঘৰৰ বন্তিৰ পৰাই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ। ৰূপহীয়াটো পশ্চিম ফুটাল বজাৰত ভয়ংকৰ অগ্নিকাণ্ড। জুই লেলিহা নিশাই নিমিষতে চানি ধৰে কেইবাটাও বাসগৃহ। জুই ভস্মীভূত হয় কেইবাটাও বাসগৃহ। অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপিত কৰে জুই। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ৰফিকুল ইছলাম নামৰ এজন লোক। বগীবিল দলঙৰ ওপৰত ভয়ংকৰ দুৰ্ঘটনা। 3খন ডাম্পাৰ আৰু এখন মেজিকৰ মাজত সংঘৰ্ষ। দুৰ্ঘটনাত এজন লোক তাতে নিহত, কেইবাজনো আহত। এতিয়ালৈকে চিনাক্ত হোৱা নাই নিহত ব্যক্তিকৰ ৰাখি বৰ্তমান যাতায়াত বন্ধ হৈ আছে দলঙেৰে। শিৱসাগৰ বিক্ৰমপুৰ তিনিআলি 37 নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা। মহেন্দ্ৰ সুপ্ৰিয় আৰু দাস্তাৰৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত 3জন। যোৰহাটৰ কৃষি বিভাগৰ কাৰ্যবাহী অভিযন্তা মাদক দলে আৰু তেওঁৰ চালক আহত। মৰিগাঁও নগৰৰ মাজমজিয়াত প্ৰাতঃ ভ্ৰমণ কৰি থকা অৱস্থাত মহিলাক মহতিয়াই নিলে এখন অচিনাক্ত বাহনে। নমিতা কলিতা নামৰ মহিলাগৰাকীক উদণ্ড গাড়ী চালকে মহতিয়াই নিয়াত সংকটজনক অৱস্থাত GMCHত প্ৰেৰণ কৰা হয়। নাগালেণ্ডৰ ঘন জংঘলত নাহৰ পুতুকীৰ সৈতে তয়ামাৰ যুঁজ। নগা যুৱকৰ ঘন জংঘলত অকলে যুদ্ধ কৰি নিধন কৰে নাহৰ পুতুকীটো। বন্দুক নোহোৱাকৈ প্ৰায় 1 ঘণ্টা সময় যুঁজ কৰি নাহৰ পুতুকী নিধন কৰে নগা যুৱকজনে। মুকক্সাঙৰ লুংচা বস্তিত এই ঘটনা। চন্দ্ৰপুৰৰ তাঁতিমাৰাত নাহৰ পুতুকীৰ সন্ত্ৰাস। নাহৰ পুতুকীৰ আক্ৰমণত নিহত 5টাকৈ ছাগলী। তাঁতিমাৰা গাঁৱৰ পানীৰাম কলিতা নামৰ লোকজনৰ বাসগৃহৰ পৰা নিশা 5টাকৈ ছাগলী নিধন কৰা হৈছে। তাঁতিমাৰাত এজন যুৱককো আক্ৰমণৰ চেষ্টা। ঘটনাস্থলীত উপস্থিত বন বিষয়াসহ বন কৰ্মীৰ দল। মৰণী নগৰৰ বুধবাৰে পুৱাই নাহৰ পুতুকীৰ সন্ত্ৰাস। নগৰৰ মাজমজিয়াত কিছুদিন পূৰ্বে এজন লোক নাহৰ পুতুকীৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হৈছিল। বুধবাৰে পুৱাৰ পৰা নগৰৰ বাপুজী ষ্টেডিয়ামত সমীপত অশোক বুঢ়াগোহাঁই নামৰ লোকজনৰ বাৰীত অৱস্থান কৰাত শংকিত হৈ পৰিছে। ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত সংবাদমেল সম্বোধন মুখপাত্ৰ সুভাষ দত্তৰ এয়াৰ ইণ্ডিয়াই সনাতন সভ্যতাক বদনামৰ বাবে চেষ্টা কৰিছে। ৰাহুল গান্ধীয়েও সনাতন সাংস্কৃতিক আক্ৰমণ কৰিছে। ভূপেন বৰাই ভগৱান শ্ৰীকৃষ্ণক লাভ জেহাদী বুলি কৈছিল। হিন্দুসকলে আক্ৰমণ কৰাসকলৰ বিৰুদ্ধে কঠোৰ হ'ব লাগে। কংগ্ৰেছ বিধায়ক আফতাবুদ্দিন মোল্লাক গ্ৰেপ্তাৰৰ পিছতে বদৰুদ্দিন আজমল আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাকো গ্ৰেপ্তাৰৰ দাবী। হিন্দীয়ে ব্যভিচাৰী কাম কৰে বুলি মন্তব্য কৰাৰ লগতে সাধু আৰু নামঘৰীয়া ধৰ্ষণকাৰী একাধিক গ্ৰেপ্তাৰ হৈছিল আফতাবুদ্দিন মোল্লা। শ্ৰীকৃষ্ণক লাভ জেহাদ আখ্যা দিছিল ভূপেন বৰাই। আনহাতে মুছলমান ল'ৰা ধৰ্ষণকাৰী আখ্যা দিছিল আজমলে। অন্য ছোৱালী দেখিলে মুছলমান ল'ৰাৰ তেজ গৰম হয় বুলিও মন্তব্য কৰাৰ লগতে গুৱাহাটী 3দিন নিয়া নহ'লে কবৰস্থানত পৰিণত হ'ব বুলি মন্তব্য কৰিছিল আজমলে। আকৌ বিতৰ্ক শ্ৰীমন্ত শংকৰদেৱ সংঘ। গুৰুজনাৰ নীতি আদৰ্শক যেন বাৰে বাৰে কুঠাৰঘাত কৰি আহিছে একাংশ শিষ্যই। এইবাৰ হৰি মন্দিৰত শৰাই আগবঢ়াৰ অপৰাধত বহিষ্কাৰ হ'ল এজন লোক। ওদালগুৰি জিলাৰ ভেৰগাঁও ডিমাকুচিত সংঘটিত হৈছে ঘটনা। ডিমাকুচি প্ৰাথমিক শাখাই বহিষ্কাৰ কৰিলে অতুল বৈশ্য নামৰ লোকজনক। ডিমাকুচি প্ৰাথমিক শাখা শংকৰদেৱ সংঘৰ প্ৰাক্তন সম্পাদক আছিল অতুল বৈশ্য। সংঘৰ এনে সিদ্ধান্তত এতিয়া বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোতে। ৰাজ্যত এতিয়া ৰাজনৈতিক নেতাই মুখ খুলিলেই যেন বিতৰ্কৰ সৃষ্টি হয়। একাংশ ৰাজনৈতিক নেতাই সাম্প্ৰদায়িক ৰাজনীতিৰে ভোটাৰ ৰাইজৰ মাজত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এই অভিযোগ একাংশ সচেতন ৰাইজৰ। শদিয়াৰ ঠেলাত বিজেপিৰ বৃহৎ কৰ্মী সভাত উপস্থিত অসম চৰকাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা চৈখ মুকলি মঞ্চত অনুষ্ঠিত কৰ্মী সভাত অংশগ্ৰহণ কৰে। মন্ত্ৰীগৰাকীয়ে ধৰ্মীয় মেৰুকৰণেৰে ভোটাৰ ৰাইজক ভাগ ভাগ কৰি কেৱল নিজৰ স্বাৰ্থ খেতিৰ বাবে এতিয়া একাংশ ৰাজনৈতিক নেতাৰ সহজ উপায় হৈছে সাম্প্ৰদায়িকতাবাদ। ইয়াকে লৈ মুঠেই সন্তুষ্ট নহয় ৰাইজ। এয়া গণতন্ত্ৰৰ বাবে ভাল কথা নহয় বুলি সচেতন ৰাইজে উল্লেখ কৰিলে। তেজপুৰৰ দুষ্প্ৰাপ্য কাছ উদ্ধাৰ। তেজপুৰৰ মাজগাঁও শইকীয়া চুবুৰীত উদ্ধাৰ হৈছে দুষ্প্ৰাপ্য কাছটি। এটা ফুটুকী কাছ উদ্ধাৰ হৈছে। শইকীয়া চুবুৰীৰ তৰাদেৱী বৰাই হালধীয়া ৰঙৰ ফুটুকী কাছটো উদ্ধাৰ কৰে। এতিয়া ব্যস্ত হৈ পৰিছে ৰঙাপাৰা মৃৎশিল্পীসকল। পোহৰৰ উৎসৱ দীপাৱলীৰ বাবে 1 লাখৰ অধিক চেকি প্ৰস্তুত কৰি উলিয়াইছে শিল্পীসকলে। মৰিয়নী চাহ বাগিচাত পুনৰ অঘটন। মৰিয়নী দিছৈ চাহ বাগিচাত কৰ্মৰত অৱস্থাত এজন শ্ৰমিক গুৰুতৰভাৱে আহত হৈছে। এটা মেচিন পৰাৰ ফলত আহত হৈছে ৰোহিত তাঁতি। জামুগুৰিহাটৰ শ শ বিঘা পকা ধানত সুৰ পোকৰ তাণ্ডত। বামুনি পাম ধাননি পথাৰত পকিবলৈ ধৰা ধাননি পথাৰৰ সুৰ পোকেৰে তাণ্ডত সৃষ্টি কৰিছে কৃষকে। কৃষকৰ অসমৰ সুন্দৰ পৰ্যটনস্থলীয়ে হাত বাউলি মাতিছে এতিয়া বিদেশী পৰ্যটকক। ব্ৰহ্মপুত্ৰৰ বুকুৰে কলিয়াবৰ খেলঘাটত উপস্থিত হৈছে এটাৰ পিছত আনটো বিদেশী পৰ্যটকৰ দল। চলন্ত ৰেলতে প্ৰসৱ নৱজাতকৰ। নাহৰলগুণৰ পৰা শিলচৰ অভিমুখী ৰেলত আহি থকা অৱস্থাত শিমলুগুৰিতে প্ৰসৱ হয় নৱজাতকটি।
নিজৰ কৰ্মদ্বাৰা নিজৰ পৰিচয় গঢ়ি তুলিছে মেৰাপানী প্ৰহ্লাদ দাসে এগৰাকী চাফাই কৰ্মী সফলতাৰ আৰু কাহিনী আন কেইবাজনৰ বাবে আদৰ্শ দুটাকৈ চৰকাৰী চাকৰি এৰি চাফাই কৰ্মী প্ৰিয়ৰ প্ৰতি থকা পুত্ৰক উৎসৱৱৰ্তী হৈ পুত্ৰক উৎসৱ শিক্ষিত কৰি প্ৰবক্তা হিচাপে গঢ় দিছে ব্যক্তিগৰাকী ভাৰতৰ মহনীয়া কবলাতীৰ আকৌ নদীমুখাৰী অঞ্চল ডুমডুমা ৰাজস্বত্ব বিষয়াৰ কাৰ্যালয় চৌহদো উত্তাল প্ৰতিবাদ মিডিয়া কবলি ধৰোঁতে প্ৰমোদ বড়োৱে নিউজ ডে চৰকাৰ ভাঙে হাগামা মহিলাই দিল্লীত ঠাণ্ডাৰ কাপোৰ কিনিবলৈও যাব পাৰে বিজেপিৰ লগত মিত্ৰতা কৰিবলৈ যোৱা বুলি বাতৰি কৰিলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰমোদ বড়োৱে শিক্ষকে শিক্ষা হেতু এপছৰ জৰিয়তে ছাত্ৰৰ উপস্থিত ল'বলৈ গৈ জ্বলা কলা খাইছে ছাত্ৰৰ উপস্থিতি ল'বলৈ গৈ এপ স্কুল নাখায়হে নাখায় শিক্ষক শিক্ষয়িত্ৰীয়ে ছাত্ৰ ছাত্ৰীৰ উপস্থিতি নিশ্চিত কৰাৰ বাবে প্ৰযোজ্য কৰা শিক্ষা হেতু এপক লৈ এতিয়া বিমূৰত পৰিছে বহু বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰী তেলৰ চাকি প্ৰত্যাহ্বান জনাবলৈ বজাৰ ভৰি পৰিছে পানীৰ চাকিৰে ৰঙাপাৰাৰ বজাৰ ভৰি পৰিছে ৰং বিৰঙী লাইটেৰে ইয়াৰ মাজতে আকৌ মাটিৰ চাকি অৰ্থাৎ তেলৰ চাকি প্ৰত্যাহ্বান জনাবলৈ বজাৰ ভৰি পৰিছে পানীৰ চাকিৰে মাধ্যম আন্দোলনৰ পঞ্চম শ্বহীদ নৰেন্দ্ৰ নাথ মহন্তৰ মৃত্যুৰ দিনটো শ্বহীদ দিৱস হিচাপে পালন কৰি আহিছে কলিয়াবৰৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই 1987 চনৰে পৰা প্ৰতি বছৰে অনুষ্ঠিত হৈ আহিছে কলিয়াবৰৰ মাৰাথন দৌৰ জিলাৰ সদৰ ৰিক্সা চালকসকলৰ মৰিগাঁও ট্ৰেফিক আই চিৰ বিৰুদ্ধে প্ৰতিবাদ মৰিগাঁও ভিতৰত একত্ৰিত হৈ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে ৰিক্সা চালকসকলে লামডিঙত প্ৰধান শিক্ষকৰ ঘৰ ঘেৰাও কৰি ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰি ইষ্ট লামডিং হাইস্কুলৰ প্ৰধান শিক্ষক মৃণাল অধিকাৰীৰ ঘৰৰ সন্মুখত এই প্ৰতিবাদ মিৰ্জা সমীপৰ মণিয়াৰী কল্লাপাৰাত মৃতদেহ সন্মুখত লৈ ৰাইজৰ প্ৰতিবাদ মিৰ্জা চান্দুবি সংযোগী পথৰ ওপৰত নিৰ্মিত হ'লে প্ৰতিবাদ 24 ঘণ্টাৰ ভিতৰত চান্দুবি মিৰ্জা সংযোগী পথত দুৰ্ঘটনাত পতিত হৈ 3 জন লোকৰ মৃত্যু হৈছে এশিঙীয়া গৰকে ধৰি বিগ ফাইভৰ বিচৰণথলী বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙাত হাত বাউলি মাতিছে দেশ বিদেশৰ পৰ্যটকক প্ৰকৃতিৰ আপানত চিৰ সেউজ কাজিৰঙাৰ নয়নী বিৰাম দৃশ্য উপভোগ কৰা দুৰ্বাৰ আকাংক্ষাৰে কাজিৰঙাত উপস্থিত হৈছে পৰ্যটকসকল শিৱসাগৰত পুনৰ আফ্ৰিকান চোৱাইন ফিভাৰৰ প্ৰাদুৰ্ভাৱ জিলাখনৰ দিশমুখ ঘৰলোৱা গড়পুৰ মৌজাৰ হেনচুৱাগড়ত আফ্ৰিকান চোৱাইন ফ্লুৰ প্ৰাদুৰ্ভাৱ চোৱাইন ফিভাৰ পৰিপ্ৰেক্ষিতত উক্ত এলেকাসমূহত গাহৰি মাংস কটা গাহৰি কিনা বেচা সৰবৰাহৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰিছে পশুপালন বিভাগে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত অসম কন্যাৰ সফলতা গোৱাৰ ৰাষ্ট্ৰক্ৰীড়াত অংকুশিতা বড়োৰ স্বৰ্ণজয় বক্সিঙৰ 66 কিলো মহিলাৰ শাখাত অংকুশিতাৰ স্বৰ্ণজয় গ্লেন মেক্সৱেলৰ অভিলেখ সৃষ্টিকাৰী দ্বিশতকেৰে বিশ্বকাপ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে অষ্ট্ৰেলিয়াই নিশ্চিত পৰাজয়ৰ পৰা কেংগেৰু বাহিনীক অকলে বিজয়ৰ সোৱাদ দিলে মেক্সৱেলে মেক্সৱেলৰ বেটিং বিক্ৰমত বিধ্বস্ত আফগানিস্তান বিশ্বকাপৰ মেচত আফগানিস্তানৰ বিজয় 3 উইকেটৰ জৰিয়তে অষ্ট্ৰেলিয়াই 128 বলত 201 ৰান সংগ্ৰহ কৰে গ্লেন মেক্সৱেলে মঙলবাৰৰ খেলখনৰ এটা সময়ত ভৰি বিষৰ বাবে ভালকৈ খোজ কাঢ়িব পৰাটোও সম্ভৱ হোৱা নাছিল মেক্সৱেলৰ বাবে তেনে স্থিতিটো 128 বলত 10-6, 21 বাউণ্ডেৰীৰে 201 ৰানত পৰাজিত থাকে বেটাৰগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ ক্ৰীড়াৰ 3টা স্বৰ্ণ পদকেৰে জিলিকেল ডিব্ৰুগড়ৰ হিমাংশু দাস 4-8 নৱেম্বৰলৈ বিহাৰৰ বেতিয়াত অনুষ্ঠিত 34 সংখ্যক বিদ্যা ভাৰতী ৰাষ্ট্ৰীয় ক্ৰীড়া সমাৰোহত আমেশ সভাৰ ফুকন শংকৰদেৱ বিদ্যা নিকেতন 8ম শ্ৰেণীৰ ছাত্ৰ হিমাংশু দাসৰ পদক জয় ৰাজ্য ক্ৰীড়া ইতিহাস অভিলেখৰ লক্ষ্যৰে সৰ্ববৃহৎ প্ৰতিযোগিতা খেল মহাৰণ 2023 আৰম্ভ গহপুৰতো পঞ্চায়তে অনুষ্ঠিত খেল মহাৰণ 2023 বাকৰি দলনি গাঁও পঞ্চায়তৰ অন্তৰ্গত খেলপথৰ প্ৰাংগণত 15খন বিদ্যালয় শিক্ষাৰ্থীৰ মাজত খেল